Hello everyone, Leena Doloi YouTube channel lo sokoluke swagatam janaisu moi Leena aku eta notun video lo apnalkor sorai golu aji moi apnalkok video tu dekha bolaisu eya hoise bilombi tenga moi agote bilombi tenga eta video apnalkor logot share korisilu to bhabisu aji apnalkok eta recipe banai dekhao tetia hola bolok deri nokori aji video tu start koru aru eya moi bilombi tenga keta man eya singi loisu to apnalkok dekhalu এয়া মই মাছৰ তৰকাৰীখনৰ দিবৰ কাৰণে পদিনা কেখনমান চিঙি লৈছো ইয়াৰ পৰাই আপোনালোকে ভিডিঅটো হেকলকে চাই থাকিব স্ক্ৰিপ নকৰা কৈ দিনাৰ লগতে কেখনমান মানধনিয়া চিঙি লৈছো এয়া টেঙা ওপৰৰখিনি এনেকৈ কাটি কাটি লোৱা হৈছে মই সৰু সৰুকৈ এয়া বিলম্বি টেঙা কাটি ললোঁ আৰু এয়া দীঘল দীঘলকৈ আলু কাটি লৈছোঁ মাছৰ টেঙাকণত দিবলৈ এয়া পিঁয়াজ আৰু এয়া পদিনা আৰু আৰু এয়া মানধনিয়া আছে এয়া মানধনিয়া সৰু আদাৰ পিচি থৈ দিছোঁ তেতিয়াহ'লে বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু ৰেচিপিটো বনাওঁ এয়া আনফালে মাছ ফ্ৰাই কৰি লোৱা হৈছে মাছ ভজা তেলখিনিতে এয়া পিঁয়াজ দি দিছোঁ এয়া পিঁয়াজ দি দিলোঁ পিঁয়াজখিনি লৰাই দিছোঁ অকণমান ভাজি ল'ম এয়া পিঁয়াজখিনি ৰঙচুৱা হৈ গ'ল এতিয়া এয়া আলুকে ডোখৰ ফ্ৰাই কৰি ল'ম অকণমান এতিয়া অকণমান সময় ফ্ৰাই কৰি ল'ম এতিয়া ইয়াত পদিনা আৰু মানধনিয়া পাতখিনি দি দিয়া হৈছে সেইখিনি অলপ সময় ভাজি ল'ম এতিয়া ফ্ৰাই হৈ গৈছে আলুখিনি আৰু এতিয়া টেঙা দি দিম এইখিনি টেঙাখিনি টেঙাখিনি অকণমান সময় ভাজি ল'ম তাৰ নহৰু পেষ্টখিনি দি দিম আৰু এইখিনি অলপ সময় ভাজি ল'ম এনেকৈ ভাজি ল'ম এতিয়া হালধি দি দিছোঁ নিমখ সোৱাদ অনুসৰি দি দিছোঁ মই অকণমান জোল টাইপত বনাম সেইকাৰণে অলপমান দি দিছোঁ আৰু এয়া অলপ অলপকৈ ভাঙি দিছোঁ এয়া মই মাছৰ তৰকাৰীখনত উতলা গৰম পানী ইয়াত দি দিছোঁ অলপ সময় উতলিব দিম আলু সিজি গ'লগৈ আৰু টেঙাখিনিও ধুনীয়াকৈ মানে বইল হৈ গ'লগৈ উতল আহি গ'লগৈ এতিয়া ইয়াত অলপ প্ৰথমতে মাছ কেইপিচ দি দিছোঁ এয়া মাছ কেইপিচ এনেকৈ দি দিছোঁ আৰু এইখিনি অলপ সময় উতলিব দিম তাৰপিছত যেতিয়া নমাব সময় হ'ব তেতিয়া জালুক আৰু জলকীয়াটো দি দিয়া হ'ব আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক এয়া আমাৰ মাছ উতলি আছে জলকীয়া অলপ দি দিম আৰু ইয়াত দিম এতিয়া জালুকৰ গুড়ি ইমানেই মছলা দিম আমি বেলেগ আৰু একো মছলা ব্যৱহাৰ নকৰোঁ এনেদৰে আপোনালোকে খাই চাবচোন এই বিলম্বি টেঙাৰ লগত বহুতেই টেষ্টি হয় খাবলৈ আৰু আমাৰ স্বাস্থ্যৰ কাৰণেও ভাল টেঙা খোৱাটো যিহেতু এতিয়া গৰম দিন আহি গৈছে তো টেঙাৰ এনেধৰণে ৰেচিপি বনাই আপোনালোকে খাব পাৰিব